হয় দবকা থানাৰ লকাপৰ পৰা চোৰ পলায়নক লৈ চাঞ্চলৰ সৃষ্টি কৰিছে মই বৰ্তমান উপস্থিত আছোঁ ডবকা আৰক্ষী থানা চহদৰ সন্মুখত ইয়াত দেখিছে ডবকা আৰক্ষী থানাৰ পৰা এজন চোৰ পলায়ন কৰিছে আৰু আৰু এক স্থানীয় লোকে আৰু আৰক্ষীয়ে তন্নতন্নকৈ তালাচী চলাইছে কিন্তু আচৰিত ধৰণৰ কথা যোৱাকালি যোৱাকালি চোৰজনক আটক কৰিছিলে একাংশ ব্যৱসায়ীয়ে আটক কৰি আৰক্ষী থানাক চমজাই দিছিলে আৰু তিনিজনকৈ চুৰি সামগ্ৰী ক্ৰয় কৰা লোকক চমজাই দিছিলে থানাত আৰু চোৰজনক লকাবট ৰাখিছিলে যোৱাকালি আৰু আজি আদালতত হাজিৰ কৰাৰ আগতেই চোৰজনক চোৰজন পলায়ন কৰিবলৈ সক্ষম হ'ল আৰু যি যিগৰাকী ব্যৱসায়ী যিগৰাকী ব্যৱসায়ীৰ পৰা চুৰি কৰিছিলে সামগ্ৰীসমূহ কি ক'ব আচলতে কি হ'ল আচলতে ঘটনাটো কি হ'ল তাৰমানে চোৰটোৱে আজি এসপ্তাহ পৰি মোৰ মানে গোদামৰ পৰা এই নহৰু আৰু ছাটি আৰু পিঁয়াজবিলাক চুৰি কৰি লৈ যায় যোৱাকালি আহি পেলাই তাৰ মানে হাতীলোতে মানে গুদামৰ ভিতৰত পাই পেলাই ধৰি পেলাই আমি ৰাইজে তাক ধৰি পেলাই আৰক্ষীৰ হাতত গটাই দিওঁ আজি হ'ল আজি ৰাতিপুৱা কি হ'ল আহিছোঁ মই আহি পেলাই এতিয়া দেখা পাওঁ যেন চুপটোৱে মানে লকাপৰ গিৰিল ভাঙি পলাই পলায়ন কৰিলে এতিয়া আৰক্ষীয়ে মানে মানে এইটো মানে থকা অৱস্থাত মানে

আইনৰ ব্যৱস্থা মানে ৰাইজে মানে কিয় বিশ্বাসৰ ওপৰত মানে কিমান সামগ্ৰী মোৰ এক কুইণ্টেল নহৰু চুৰি কৰিছিলে আৰু ছাতি চুৰি কৰিছিলে আশীটা আৰু ধৰক মানে এই টিউ খেজৰ পৰা টিউ মানে সদায় পাঁচ কেজি দহ কে পঞ্চাছ কেজি ষাঠি কেজি মানে আৰু এজনৰ মানে সেইজন মানে অহা নাই সেইজনৰ সদায় মানে পঞ্চাছ কেজি ষাঠি কেজি বুঢ়ীগাঁও হয় ইয়াত দেখিছে ডবকা আৰক্ষী থানা আৰু ডবকা আৰক্ষী থানাৰ পৰা ইতিমধ্যে লকআাপৰ যি ৰুম আছে ৰুমৰ পৰা ইতিমধ্যে গ্ৰীল ভাঙি পলায়ন কৰিছে আৰু যাৰ বাবে ডবকাত চাঞ্চলৰ সৃষ্টি কৰিছে আৰু চোৰজনৰ লগত চুৰি সামগ্ৰী ক্ৰয় কৰা আৰু দুজন ব্যৱসায়িক আৰক্ষীয়ে আটক কৰিছিল আৰক্ষীয়ে আটক কৰি নিশাৰ বাগত এৰি দিছিলে আৰু এতিয়া প্ৰশ্ন হয় অসম আৰক্ষীত ডবকা আৰক্ষী থানাৰ পৰা এইদৰে এইদৰে যদি চুৰি চুৰি সামগ্ৰী উদ্ধাৰ কৰাৰ পিছত চোৰক আদালতলৈ নিয়াৰ পূৰ্বেই ডবকা থানাৰ পৰা পলায়ন কৰে ইয়াৰ ৰহস্যৰ সৃষ্টি হৈছে আৰু ব্যাপক চৰ্চা আৰম্ভ হৈছে আৰু ডবকাত ব্যাপক চাঞ্চলৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে